এক ব্রেকিং নিউজ, বৃহৎ পরিমাণৰ সোণ, নগদ ধন সহ তিনিচোৰক গ্ৰেপ্তাৰ পাণবজাৰ আৰক্ষীৰ। আৰক্ষীয়ে উদ্ধাৰ কৰে 5 লক্ষাধিক টকাৰ লগতে বৃহৎ পৰিমাণৰ সোণ। 13 নৱেম্বৰত লাখটকীয়াৰ আমিৰ মামুদৰ ঘৰৰ পৰা চুৰি হৈছিল সোণসহ বৃহৎ পৰিমাণৰ ধন। ওৰাঙৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চুৰিকাণ্ডত জড়িত নূৰ হুছেইন, চিৰাজুল হক আৰু আলী হুছেইনক। উল্লেখ্য যে আলী হুছেইন আছিল আমিৰ মামুদৰ ৰান্ধনি। 13 তাৰিখে আমি এখন এফ আই আৰ পাইছিলোঁ আমিৰ মাহমুদ বুলি এজনে দিছিলে যে তেতিয়া তেওঁৰ ঘৰৰ পৰা তলা ভাঙি পেলাই ভিতৰত সোমাই আৰু আলমিৰাৰ পৰা 6 লাখ নগদ টকাৰ সোণৰ অলংকাৰ চুৰি কৰে বুলি তেওঁ আমাক ইনফৰ্মেশ্যন দিয়ে। নূৰ হুছেইনক ধৰক তেওঁৰ তথ্যৰ ভিত্তিত আমি ওৰাঙত ৰাতি আমাৰ তদন্তকাৰী বিষয়াই ৰেইড কৰে আৰু 1,09,000 টকা ওৰাঙৰ পৰা জব্দ কৰি আনিবলৈ সক্ষম হয়। যোৱাকালি পুনৰ আমাৰ ৰেইড কৰা হয় আৰু তাতে নেক্সট এজন ধৰা হ'ল চিৰাজুল হক, তেওঁক ধৰা হয় আৰু 4,12,000 লগতে গহনা, ভালেখিনি গহনা তাৰ পৰা ৰিকভাৰী হৈছে। এতিয়া আমি নিজে আমাৰ ফালৰ পৰা 2 জন ধৰিছোঁ আৰু OC তেজপুৰে আমাক 1 জন ধৰি দিছে আৰু আমি জনাত এই গেংটো 3 জনীয়ে আছিল।